নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ভাগ্যই আজি আপোনালোকলৈ লৈ আহিছোঁ এটা নতুন ভিডিঅ'। আৰু আজি ভিডিঅ'টো হ'বলৈ গৈ আছে এটা সৰু ৰেচিপি, যিটো নেকি গাহৰি তিলৰ সৈতে ৰান্ধিম আৰু আপোনালোকক দেখুৱাম। মই বৰ বেছি ভালদৰে নাজানো, কিন্তু মই কেনেদৰে বনাইছোঁ সেই পদ্ধতিটো আপোনালোকক আজি দেখুৱাম। মাংসও ধুই ৰেডি। এতিয়া মাংস বনাব লাগে তিলৰ সৈতে গাহৰি। এয়া তিলখিনি মই ধুই ৰেডি কৰি লৈছোঁ। এতিয়া তিলখিনি ভাজিম। এয়া তিলখিনি আমি ভাজি লৈছোঁ ভালদৰে, কিন্তু লক্ষ্য কৰিব তিলখিনি যাতে বেছিকৈ ভাজা নাযায়, নহ'লে তিতা লাগিব। মাংসখিনি আমি অলপ বইল কৰি ল'ম, তেতিয়া ভালদৰে কোমলকৈ সিজি যাব, খাবলৈ সোৱাদ হ'ব। আমি মাংসখিনি অলপ ইয়াত দি ল'লোঁ। গোটেইখিনি নিদিওঁ, ইয়াৰ আধা দিম, যিহেতু আমি মানুহ দুটাহে, ল'ৰাটোৱে কমকৈ খায়। হ'ব, আমাৰ মাংসখিনি উতলি আছে আৰু ইয়াৰ মাজতে আমি ওপৰৰ পৰা ফেনখিনি অকণমানকৈ চামুচ এখনেৰে পেলাই থাকিব লাগিব। ইয়াৰ ইম্পিউৰিটিজখিনি ইয়াত ওলাই আছে। মাংসত আমি আদা ৰচুন দিলোঁ, তিলখিনিও দিলোঁ। এতিয়া আলু এটা 4ফাল কৰি দি দিছোঁ। এতিয়া অলপ সময় সিজিবলৈ দিম। তাৰপিছত কি কৰি আছা? এখন পঢ়ি আছোঁ। কি এখন? চৰাই চিনো আহক। কি চৰাই চিনি পালা এতিয়ালৈকে? এখন কেতিয়াবা পঢ়িব আপোনালোকেও, চৰাইৰ বিষয়ে প্ৰকৃতিপ্ৰেমী হ'বলৈ বিচাৰিলে দেই। অ'কে, এতিয়া চাম মাংসখিনি কি অৱস্থাত আছে। ইয়াতে জলকীয়া দিয়া হৈ গৈছে আৰু জোখমতে নিমখ আৰু তিলখিনি খুন্দি পেলাই দিয়া হৈছে। এতিয়া মাংসও সিজি গৈছে। আমি ইয়াক এতিয়া গেছটো অফ কৰি দিম। আৰু এনেদৰে তিলৰ সৈতে গাহৰি ৰন্ধা আমাৰ সম্পূৰ্ণ হৈছে।